অসম প্ৰদেশ কংগ্ৰেছত হ'ব ব্যাপক ৰদবদল। কাম কৰাসকলে স্বীকৃতি পাব, নকৰাসকলৰ পদবী যাব। লোকসভা নিৰ্বাচনৰ ফলাফলৰ পিছতেই এই ব্যাপক সালসলনিৰ কথা প্ৰকাশ কৰিলে সভাপতি ভূপেন কুমাৰ বৰাই। এপিচিচিৰ সভাপতিৰ এই মন্তব্যৰ পিছতে চৰ্চিত হৈছে ভূপেন বৰাৰ টাৰ্গেটত কোন আছে, কাৰ চকী যাব, কোনে হেৰুৱাব পদবী। কংগ্ৰেছৰ আৰু বিধায়কে দল ত্যাগ কৰিব নেকি? এনে প্ৰশ্নৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি ভূপেন বৰাই কলে, ৰাজনীতিত জল্পনা কল্পনাৰ অন্ত নাই। 29 বিধায়কৰ পৰা বিধায়কৰ সংখ্যা 22 হ'ল, কিন্তু এইবাৰৰ নিৰ্বাচনত তাৰ প্ৰভাৱ নপৰিল, বৰঞ্চ ৰাইজে কংগ্ৰেছৰ প্ৰাৰ্থীক আদৰি লৈছে বুলি মন্তব্য ভূপেন কুমাৰ বৰাৰ। জল্পনা কল্পনাৰ ৰাজনীতিত কেতিয়া অন্ত হ'ব? জল্পনা কল্পনাৰ অন্ত হ'ব বুলি আপুনি আশা নকৰিব, আমিও আশা নকৰোঁ। জল্পনা কল্পনা হৈ থাকিব। আমি দল হিচাপে আমাৰ যিটো নিয়ম আৰু নীতি, আমি সেইমতে আগবাঢ়ি গৈ থাকিম। আমাৰ বিধায়ক 29 আছিলে, আমাৰ বিধায়ক 22 আছিলে এতিয়া ইলেকশ্যনত, 29 পৰা 22 ইলেকশ্যনত কিবা প্ৰভাৱ দেখিছিলে নেকি? আপোনালোকে কৈ আছে যে ৰাইজে কংগ্ৰেছক বিচাৰিছে, সাংবাদিকসকলে কংগ্ৰেছক ভোট দিছে, নগৰ মালিকসকলে নিদিব পাৰে। অখিল গগৈ বা অন্য কথাত বেছি সময় খৰচ নকৰি 2026ৰ বাবে কংগ্ৰেছ দলক শক্তিশালী কৰিব বুলি মন্তব্য APCCৰ সভাপতিগৰাকীৰ। জুন মাহৰ পৰাই দলক অধিক শক্তিশালী কৰাৰ কাম কাজ আৰম্ভ কৰিব প্ৰদেশ কংগ্ৰেছে। এতিয়া আমি জুন জুলাই আমি আমাৰ দলৰ ভিজনটো লওঁ আৰু সমান্তৰালভাৱে আমি তৃণমূল পৰ্যায়ৰ পৰা প্ৰদেশ কংগ্ৰেছৰ পৰ্যায়লৈকে আমাৰ দলৰ ভিতৰত ব্যাপক ৰিছাফল যোৱা 3 বছৰৰ মোৰ কাৰ্যকালত কোনে কিমান দক্ষতাৰে কাম কৰিলে, দলক কোনে কিমান সময় দিলে, দলৰ প্ৰতি কোন কিমান আস্থাশীল নিষ্ঠাশীল, কিমান উচ্চগিত মনোভাৱ, এই গোটেই কোনোবা বুথৰ প্ৰেচিডেণ্ট আহিব APCCৰ অফিচাৰ হ'ব পাৰে, কোনোবা মণ্ডল ব্লকত কাম কৰা মানুহ আহি ৰাজ্যিক জেগাত পাব পাৰে আৰু ৰাজ্যিক জেগাত ডাঙৰ পদবী লৈ থকা মানুহেও জেগা নাপাব পাৰে। তেনেকুৱা এটা ব্যাপক ৰিছাফলৰ কাৰণেও আমি আহি থকা PAC মিটিঙত আমি আলোচনা কৰিম। লিডুৰ পাটকাই কয়লা খনিৰ ঘটনা সম্পৰ্কতো দলৰ নেতা দুৰ্গা ভূমিজক অনুসন্ধান কৰিবলৈ দলে দায়িত্ব অৰ্পণ কৰাৰ কথা জনালে APCCৰ সভাপতি ভূপেন কুমাৰ বৰাই। বিপুল বৰ্মনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।